আজি আমি আলোচনা কৰিম আমাৰ লেসন নম্বৰ 5 কংগ্ৰেছ ব্যৱস্থাৰ প্ৰতি প্ৰত্যাহ্বান আৰু পুনঃ প্ৰতিষ্ঠা। বিশেষকৈ আমি এই লেসনটোত আলোচনা কৰিবলগীয়া মূল কথাটো হ'ল যে যিটো ৰাজনৈতিক দলৰ সবল নেতৃত্বত ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল সেই ৰাজনৈতিক দলটোৱে স্বাধীনতাৰ পৰৱৰ্তী কালছত ভাৰতবৰ্ষত যিসমূহ নিৰ্বাচন হৈছিল সেই নিৰ্বাচনসমূহত এই ৰাজনৈতিক দলটোৱে যি একক সংখ্যাগৰিষ্ঠতাৰে সৰকাৰ গঠন কৰিছিলে বা সৰকাৰ গঠন কৰাৰ সুবিধা লাভ কৰিছিলে সেই যি তেওঁলোকৰ যি আধিপত্য সেই আধিপত্যবাদত কি সমস্যাৰ সূচনা হৈছিলে যাৰ ফলস্বৰূপত কংগ্ৰেছ এই দলটোৱে অৰ্থাৎ এই যিটো ৰাজনৈতিক দল আমি কাৰ কথা কৈছোঁ যে ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ কথা কৈছোঁ এই জাতীয় কংগ্ৰেছ দলে কি প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে যাৰ ফলস্বৰূপত তেওঁলোকৰ যিটো আধিপত্য বুলি ক'ব পৰা যায় সেই আধিপত্যবাদত এক সমস্যাৰ সূচনা হৈছিল যাৰ ফলস্বৰূপত ভাৰতবৰ্ষত যিটো চতুৰ্থ নিৰ্বাচন অনুষ্ঠিত হৈছিলে 1967 চনত সেই নিৰ্বাচনত এই ৰাজনৈতিক দলটোৱে বিভিন্ন প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হৈছিল। অৰ্থাৎ স্বাধীনতাৰ পৰৱৰ্তী কালছত আমি জানো যে ভাৰতবৰ্ষৰ প্ৰথমটো নিৰ্বাচন অনুষ্ঠিত হৈছিলে 1952 চনত তাৰ পিছৰ পৰ্যায়ত 1957ত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন তাৰপিছত 1962 চনত ভাৰতবৰ্ষত তৃতীয়টো সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হৈছিল। এই ক্ৰমাগত এই তিনিওটা নিৰ্বাচনত কংগ্ৰেছ দলে যি আধিপত্য বিস্তাৰ কৰিব পাৰিছিল অৰ্থাৎ এই তিনিওটা নিৰ্বাচনত সেই সময়ছোৱাত কংগ্ৰেছ দলে একক সংখ্যাগৰিষ্ঠতাৰে দেশত চৰকাৰ গঠন কৰিছিল। মানে কি বুজিবা যে প্ৰথম তিনিটা সাধাৰণ নিৰ্বাচনত কংগ্ৰেছ দলে দেশৰ ৰাজনৈতিক প্ৰেক্ষাপটত অন্য কোনো ৰাজনৈতিক দলৰ পৰা কোনো ধৰণৰ প্ৰত্যাহ্বান পাবলৈ সক্ষম হোৱা নাছিল। অৰ্থাৎ সেই সময়ছোৱাত কংগ্ৰেছ দলে এটা মূল দলৰূপে চিহ্নিত হৈছিল। কিন্তু 1967 চনৰ পৰা ভাৰতীয় ৰাজনৈতিক প্ৰেক্ষাপটত কিছুমান নতুন দলৰ আৱিৰ্ভাৱ হ'বলৈ ধৰিলে যিসমূহ ৰাজনৈতিক দলে ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত তাৰ লগে লগে সমগ্ৰ দেশজুৰি নিজৰ আধিপত্য বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল। আৰু যেতিয়াই অন্য ৰাজনৈতিক দলসমূহৰ এই আধিপত্য বিস্তাৰ হ'বলৈ আৰম্ভ কৰিলে তাৰ লগে লগে ভাৰতীয় ৰাজনৈতিক প্ৰেক্ষাপটত কংগ্ৰেছ দলৰ যি আধিপত্য অৰ্থাৎ 1952ৰ পৰা যি প্ৰতিপত্তি কংগ্ৰেছ দলটোৱে ভাৰতীয় ৰাজনীতিত দেখাইছিল সেই প্ৰতিপত্তিত প্ৰধান সমস্যাৰ সৃষ্টি হ'বলৈ আৰম্ভ কৰিলে। তাকে কৈছে কংগ্ৰেছ ব্যৱস্থাৰ প্ৰতি প্ৰত্যাহ্বান। সেইসমূহ প্ৰত্যাহ্বানৰ বিষয়ে আমি এই লেসনটোত আলোচনা কৰিম। তাৰ লগে লগে ইয়াত থকা আমাৰ লেসনটোৰ যিটো টাইটেল তাত থকা আৰু এটা মূল বিষয় আছে সেইটো হ'ল পুনঃ প্ৰতিষ্ঠা। অৰ্থাৎ এই যিখিনি সমস্যাৰ সন্মুখীন হ'ল এই সমস্যাখিনি সন্মুখীন হোৱাৰ অন্তত কংগ্ৰেছ দলটোৱে কেনেধৰণেৰে পুনৰাই নিজৰ সেই আগৰ যিটো আধিপত্যবাদ সেই আধিপত্যবাদটো পুনৰাই কেনেধৰণে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছিলে এই সম্পৰ্কে আমি আলোচনা কৰিম। গতিকে তাকে কৈছে কংগ্ৰেছ ব্যৱস্থাৰ প্ৰতি প্ৰত্যাহ্বান আৰু পুনঃ প্ৰতিষ্ঠা। মই একেবাৰে কৈ দিছোঁ যে যিটো ৰাজনৈতিক দল অৰ্থাৎ কাৰ কথা কৈছে যে ভাৰতীয় জাতীয় কংগ্ৰেছ দল এই দলটোৰ সবল নেতৃত্বৰ ফলশ্ৰুতিতে ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিবলৈ সক্ষম হৈছিলে। আৰু তাৰে ফলশ্ৰুতি যিহেতু যিসকল লোকৰ নেতৃত্বত ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল সেই গোটেই লোকসকলে বিশেষভাৱে সেই সময়ছোৱাত কংগ্ৰেছ দলৰ সৈতে জড়িত আছিল আৰু কংগ্ৰেছ দলৰ সৈতে জড়িত হোৱা বাবেই সমগ্ৰ ভাৰতবৰ্ষৰ জনসাধাৰণৰ তেওঁলোকে আস্থা লাভ কৰিবলৈ সক্ষম হৈছে। অৰ্থাৎ সমগ্ৰ ভাৰতৰ জনসাধাৰণে নিজৰ যিটো আস্থা দেশখন পৰিচালনা কৰাৰ ক্ষেত্ৰত কোনোবা এটা ৰাজনৈতিক দলৰ বাবে সেই গোটেই আস্থাটো ভাৰতীয় জাতীয় কংগ্ৰেছ দলে আদায় কৰিবলৈ সক্ষম হৈছিল। যাৰ পৰিণতিয়ে প্ৰথম দ্বিতীয় তৃতীয় নিৰ্বাচনত কংগ্ৰেছ দলে একক সংখ্যাগৰিষ্ঠতাৰে দেশত চৰকাৰ গঠন কৰিছিল। কিন্তু ক্ৰমাৎ দেখা গৈছিল যে 1960 দশকৰ যিটো সময়ছোৱা অৰ্থাৎ 1960 চনৰ পৰা 1970 চনৰ এই যি 10 বছৰ এই 10 বছৰত ভাৰতীয় ৰাজনীতিত বিভিন্ন ধৰণৰ পৰিৱৰ্তন হ'বলৈ আৰম্ভ কৰিলে। পৰিৱৰ্তনটো কেনেকুৱা যে এই সময়ছোৱাত কংগ্ৰেছ দলৰ বাদে অন্যান্য ৰাজনৈতিক দলৰো আৱিৰ্ভাৱ হ'বলৈ আৰম্ভ কৰিছে। যিসমূহ দলৰ আৱিৰ্ভাৱে ভাৰতীয় জাতীয় কংগ্ৰেছৰ যিটো জনপ্ৰিয়তা সেই জনপ্ৰিয়তাত কিছু পৰিমাণে হ'লেও সমস্যাৰ সূচনা কৰিছিল আৰু তেওঁলোকে নিজৰ জনপ্ৰিয়তাটো বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল। গতিকে ই কি কৰিছিল চতুৰ্থটো সাধাৰণ নিৰ্বাচন অৰ্থাৎ 1967 চনৰ যিটো চতুৰ্থ সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত কংগ্ৰেছ দলে কি পাইছিলে এক বৃহৎ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল যাৰ ফলস্বৰূপত কংগ্ৰেছ দলৰ সেই তাকে উল্লেখ কৰি আমাৰ লেসনটোৰ টাইটেল দিয়া গৈছে যে কংগ্ৰেছ ব্যৱস্থাৰ প্ৰতি প্ৰত্যাহ্বান আৰু পুনঃ প্ৰতিষ্ঠা বুলি ক'লে তাৰ পৰৱৰ্তী কালছত ভাৰতীয় জাতীয় কংগ্ৰেছ দলে কেনেধৰণেৰে পুনৰাই নিজৰ আগৰ যিটো জনপ্ৰিয়তা সেই জনপ্ৰিয়তাটো পুনৰাই প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছিল। বিভিন্ন ধৰণৰ কাৰণৰ বিষয়ে আমি এই লেসনটোত আলোচনা কৰিম। গতিকে
মই আজি লেসনটোৰ এই থুলমূল মই বিশেষকৈ এই লেসনৰ যিটো টাইটেল সেই টাইটেলটোৰ সংক্ৰান্ততে মই তোমালোকৰ সৈতে আলোচনা কৰি দিম বুলি ভাবিছোঁ যে এইখিনি কথা বুজিলেহে লেসনটোৰ বিষয়ে বুজিবলৈ তোমালোকৰ সুবিধাজনক হ'ব গতিকে সেই তাকে মই আলোচনা কৰিলোঁ যে প্ৰত্যাহ্বান মানে কি আৰু পুনঃ প্ৰতিষ্ঠা বুলি কওঁতেনো কি বুজাইছে এইখিনিতে আৰু দুটামান কথা কৈ দিওঁ যে এই যিটো প্ৰত্যাহ্বানৰ কথা কৈছে এই প্ৰত্যাহ্বানটো বিশেষভাৱে সূচনা হৈছিল 1964 চনত কিয়নো 1964 চনত ভাৰতবৰ্ষৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ মৃত্যু হৈছিল আৰু পণ্ডিত জৱাহৰলাল নেহৰুৰ মৃত্যু হোৱাৰ লগে লগে ভাৰতীয় ৰাজনীতিত এটা বৃহৎ প্ৰশ্নৰ উত্থাপন হৈছিল যে জৱাহৰলাল নেহৰুৱে যি সবল নেতৃত্বৰে দেশৰ ৰাজনীতি পৰিচালনা কৰিছিল অৰ্থাৎ তেওঁৰ সবল নেতৃত্বত ভাৰতবৰ্ষত যেনে ধৰণেৰে গণতান্ত্ৰিক ব্যৱস্থাটো প্ৰতিষ্ঠা হৈছিল ঠিক অনুৰূপ তেনে ব্যৱস্থা বা তেনে ধৰণৰ শাসন কাৰ্য তেওঁৰ পিছৰ যিগৰাকী ব্যক্তিয়ে দায়িত্বটো গ্ৰহণ কৰিব তেওঁ নিজৰ সেই দায়িত্বটো সেই অনুপাতে তাক পৰিচালনা কৰিব পাৰিবনে নোৱাৰে গতিকে এইটো আছিল প্ৰত্যাহ্বান দ্বিতীয়টো প্ৰত্যাহ্বান আছিল যে এই সময়ছোৱাত ভাৰতবৰ্ষত এই যিটো সময়ছোৱা 1960 চনৰ পৰা 1970 চনৰ এই সময়ছোৱাত ভাৰতবৰ্ষত আৰু ৰাজনৈতিক প্ৰেক্ষাপটত বা ভাৰতবৰ্ষৰ সামাজিক যিটো ইতিহাস সেই ইতিহাসক এক বিপদজনক যুগ বুলি কোৱা হয় কিয়নো এই সময়ছোৱাত ভাৰতবৰ্ষত এক বৃহৎ পৰিমাণৰ দুৰ্ভিক্ষই দেখা দিছিল সামাজিক অসমতাই দেখা দিছিল তাৰ লগে লগে সাম্প্ৰদায়িকতাবাদী ভাৱধাৰাৰ উত্থাপন হৈছিল আৰু তাৰ লগে লগে ক'ব পৰা যায় যে ভাৰতবৰ্ষত আঞ্চলিক বিভাজন হ'বলৈ আৰম্ভ কৰিছিল আঞ্চলিক বিভাজন মানে কি ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত নিজৰ নিজৰ ৰাজনৈতিক আঞ্চলিক ৰাজনৈতিক দলৰ সৃষ্টি হ'বলৈ আৰম্ভ কৰিছিল যিয়ে কি কৰিছিল কংগ্ৰেছ দলৰ সেই যিটো পূৰ্বৰ যিটো জনপ্ৰিয়তা সেই জনপ্ৰিয়তাত আঘাত হানিছিল যিয়ে কি কৰিছিল প্ৰত্যাহ্বানৰ সূচনা কৰিছিল আৰু অৱশেষত পৰৱৰ্তী পৰ্যায়ত কংগ্ৰেছ দলে এই সমস্যাসমূহৰ সৈতে কেনেধৰণেৰে মোকাবিলা কৰিছে আৰু এই মোকাবিলাৰ অন্তত পুনৰাই কংগ্ৰেছ দলে কেনেধৰণেৰে নিজক পুনৰাই প্ৰতিষ্ঠা কৰিবলৈ সুযোগটো লাভ কৰিছে বা নিজকে প্ৰতিষ্ঠা কৰিছিল সেইটোৱে হ'ল আমাৰ এই লেসনটোৰ মূল কথাখিনি গতিকে মই তোমালোকক পিছৰ যিটো আমাৰ ক্লাছ হ'ব সেই ক্লাছটো মই ইয়াৰ বিষয়ে বিতংভাৱে আলোচনা কৰিবলৈ চেষ্টা কৰিম বিশেষভাৱে নেহৰুৰ মৃত্যুৰ পাছত ইয়াত তোমালোকৰ পইণ্ট আছে নেহৰুৰ পৰা শাস্ত্ৰীলৈ অৰ্থাৎ নেহৰুৰ পাছত ভাৰতবৰ্ষৰ দ্বিতীয়গৰাকী প্ৰধানমন্ত্ৰী হৈছিল লাল বাহাদুৰ শাস্ত্ৰী আৰু তাৰ পাছত লাল বাহাদুৰ শাস্ত্ৰীৰ পাছত কেনেধৰণেৰে ইন্দিৰা গান্ধীয়ে প্ৰধানমন্ত্ৰী পদৰ অধিকাৰী হৈছিল সেই সন্দৰ্ভত আলোচনা কৰিম আৰু এই আলোচনাখিনিয়ে বিশেষকৈ আমাৰ এই লেসনটো আগুৱাই লৈ যাব গতিকে মই আজিলৈ আৰু আলোচনা মই ইয়াতকৈ আগ নাবাঢ়োঁ গতিকে নেক্সট ক্লাছত মই এই গোটেই কথাখিনিৰ বিষয়ে তোমালোকৰ সৈতে বিশেষভাৱে আলোচনা কৰিম গতিকে আজিলৈ আলোচনা ইমানতে সামৰিছোঁ থেংক ইউ